নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জব ইন আসামৰ নতুন এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ। মানুহকল আপোনালোক সকলোৰে কাৰণে এটা ভাল খবৰ হয়, অসমৰ সমগ্ৰ শিক্ষা বিভাগ লগতে আন এটা বিভাগৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে। ইয়াত আপোনালোকৰ অৰ্হতাৰ কথা ক'বলৈ গ'লে 8 পাছৰ পৰা ডিগ্ৰী পাছ আৰু তাৰ ওপৰত যিসকলে পাছ কৰিছে তেওঁলোকো ইলিজিবল হ'ব। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যদি ইণ্টাৰেষ্টেড হয়। মই আপোনালোকক সকলোখিনি তথ্য জনাই দি আছোঁ, কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলত প্ৰেছ কৰি দিব যাতে আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰে। আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মেনশ্যন কৰা হৈ আছে, যদি আপোনালোকে এতিয়ালৈকে জইন হোৱা নাই জইন হৈ ল'ব পাৰিব। তাতো আপোনালোকে ইম্পৰ্টেণ্ট ন'টিফিকেশ্যনসমূহ পাই থাকিব। আৰু যদি আপোনালোকৰ টেলিগ্ৰাম নাথাকে তেতিয়াহ'লে হোৱাটছএপ গ্ৰুপতো জইন হ'ব পাৰে, হোৱাটছএপ গ্ৰুপৰ লিংকটো মেনশ্যন কৰা হৈ আছে। পুনৰ অসমৰ সমগ্ৰ শিক্ষা বিভাগ আৰু আন এটা বিভাগৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে। ইয়াতে পদৰ সংখ্যা বহুত বেছি থকা নাই, তথাপি আপোনালোকক জনাই দিছোঁ, যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰিব পাৰিব। আপোনালোকক ইনফৰ্মেশ্যনখিনি জনোৱাৰ আগতে কালিৰ এটা ন'টিফিকেশ্যনৰ বিষয়ে জনাবলৈ বিচাৰিছিলোঁ। কালি আপোনালোকক মই জনাইছিলোঁ যে ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংকৰ ফালৰ পৰা 344টা পদ মুকলি হৈছে বুলি। আৰু তাতেই কেইজনমান বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে ভিডিঅ'টো ফেক ভিডিঅ' হয়। মই আপোনালোকক অফিচিয়েল ন'টিচৰ পৰা ডিটেইলছখিনি জনাই দিছোঁ আৰু আবেদন কৰাৰ লিংকসমূহো মই মেনশ্যন কৰি দিছোঁ। চ' তাৰ পাছতো যদি আপোনালোকৰ ফেক যেন লাগিছে তেতিয়াহ'লে আপোনালোকে গুগলত ছাৰ্চ কৰি পেলাই ইন ডিটেইলছ চাব পাৰে। আপোনালোকে প্ৰপাৰ ৰিচাৰ্চ নকৰাকৈ ডাইৰেক্টলি কমেণ্ট কৰিলে বেয়া লাগে। চ' আপোনালোকে কমেণ্ট এটা কৰাৰ আগত সঁচা হয়নে নহয় এবাৰ নিজে চালি জাৰি চাই ল'ব। আৰু যদি আপোনালোকৰ চালি জাৰি চোৱাৰ সেইখিনি সময় নাথাকে তেতিয়াহ'লে মিছাকৈ কমেণ্ট কৰিও আনক বিভ্ৰান্তিৰ সৃষ্টি নকৰিব। চ' আপোনালোকলৈ সেইটো এটা অনুৰোধ থাকিল, যিসকলে মিছা বুলি কৈছিলে কমেণ্টত তেওঁলোকৰ বাবে। এতিয়া আগবাঢ়িছোঁ ভেকেঞ্চিৰ ডিটেইলছলৈ। আজি প্ৰথমটো ভেকেঞ্চি আহিছিলে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ধুবুৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। ইয়াতে 3টা পদ মুকলি হৈছে, প্ৰচেছ ছাৰ্ভাৰ, পিয়ন আৰু ক্লিনাৰ পদৰ কাৰণে। যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট হয় তেওঁলোকে আবেদন কৰিব পাৰে। আবেদনৰ অন্তিম তাৰিখটো হৈছে 30 অক্টোবৰ, গতিকে হাতত এতিয়াও যথেষ্ট সময় আছে। ডিটেইলছখিনি এবাৰ চাই লওক, যদি অৰ্হতা মিলে আবেদনটো কৰি ল'ব। ইয়াতে প্ৰথমটো পদ আছিলে প্ৰচেছ ছাৰ্ভাৰ, তাৰ কাৰণে এটা পদ আছে। পদটো আনৰিজাৰ্ভ হৈ আছে। পে' স্কেলৰ ক্ষেত্ৰত 14,000ৰ পৰা 70,000 টকালৈকে লাভ কৰিব আৰু গেট পে' 5,200 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদটোৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে ইন এনি ডিচিপ্লিন ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি। লগতে আপোনালোকৰ অফিচিয়েল লেংগুৱেজ আছামিজটো আপোনালোকে ভালকৈ জানিব লাগিব। দ্বিতীয়টো পদ আছিলে পিয়নৰ কাৰণে, তাৰ কাৰণেও এটা পদ আছে। পদটো আনৰিজাৰ্ভহে হৈ আছে। পে' স্কেলৰ ক্ষেত্ৰত 12,000 টকাৰ পৰা 52,000 টকালৈকে পাব আৰু গেট পে' 3,900 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদটোৰ কাৰণে HSLC পাছ, অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ কৰিলে আবেদন কৰিব পাৰিব। কিন্তু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা তাৰ ওপৰত পাছ কৰিছে তেওঁলোক ইলিজিবল নহ'ব। শেষৰ পদটো আছিলে ক্লিনাৰ, আৰ্ষ্ট হোৱাইল চুইপাৰ, তাৰ কাৰণে এটা পদ আছে। পদটো SC কেটেগৰীৰ কাৰণে ৰিজাৰ্ভ হৈ আছে। পে' স্কেলৰ ক্ষেত্ৰত 12,000ৰ পৰা 52,000 টকালৈকে লাভ কৰিব, গ্ৰেড পে' 3,900 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদটোৰ কাৰণে মাষ্ট বি 8 ক্লাছ পাছ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে তেতিয়ালৈকে আবেদন কৰিব পাৰিব। যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা তাৰ ওপৰত পাছ কৰিছে তেওঁলোক ইলিজিবল নহ'ব। আবেদন কৰিবলৈ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নামটো ৰেজিষ্টাৰ থাকিব লাগিব। ইয়াতে মেনশ্যন নাই যে কেৱল ধুবুৰী ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলেহে আবেদন কৰিব পাৰিব। চ' অসমৰ বেলেগ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটেও যদি এই পদকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে পাৰিব আবেদন কৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 38 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। আৰু বয়সটো কেলকুলেশ্যন কৰা হ'ব 1 জানুৱাৰী 2024লৈ। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ এটা পজিটিভ দিশ হৈছে, ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। আৰু আবেদন কৰিবলৈ আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে কৰিব লাগিব। তাৰ লগত আপোনালোকে ছেল্ফ এটেষ্টেড ফটোকপিজ, যিবিলাক ডকুমেণ্ট আছে সেইবিলাকৰ সৈতে পঠাই দিব লাগিব ইয়াতে যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ। আপোনালোকে অফিচিয়েল এড্ৰেছটো টুকি ৰাখিব যাতে আপোনালোকে পাহৰি নাযায়। আৰু মনত ৰাখিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মৰ লগত 3 কপি ৰিচেণ্ট পাছপৰ্ট ছাইজ কালাৰ্ড ফটোগ্ৰাফ আপোনালোকে পঠাই দিব লাগিব। গতিকে যিসকল ইণ্টাৰেষ্টেড হয় আবেদনটো কৰি ল'ব। আপোনালোকক মই যিটো অফিচিয়েল এড্ৰেছ হয় সেইটো মই মেনশ্যন কৰি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে তাৰ পৰা ধুনীয়াকৈ চাই পেলাই এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিল সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা। ইয়াতে 8টা পদ মুকলি হৈছে, ডিষ্ট্ৰিক্ট প্ৰজেক্ট ইঞ্জিনিয়াৰ আৰু একাউণ্ট অফিচাৰ পদৰ কাৰণে। এই পদকেইটাৰ কাৰণে আপোনালোকে 18 আৰু 19 অক্টোবৰৰ ভিতৰত আবেদন কৰিব লাগিব, গতিকে হাতত একেবাৰে সময় তাকৰ। যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল হয় আবেদনটো কৰি ল'ব। আবেদনৰ আগতে আপোনালোকে এবাৰ জানি ল'ব এই পদকেইটা কণ্ট্ৰেকচুৱেল বেচিছৰ হয়,
ইয়াৰ আগৰ যিখিনি পদৰ কথা কৈছিলোঁ সেইখিনি পাৰ্মানেণ্ট বেচিছৰ হয়, কিন্তু এই পদকেইটা কণ্ট্ৰেকচুৱেল বেচিছৰ হয়। প্ৰথমটো পদ আছিলে ডিষ্ট্ৰিক্ট প্ৰজেক্ট ইঞ্জিনিয়াৰ, তাৰ কাৰণে 7টা পদ আছে। পে স্কেল 30ৰ পৰা 1,10,000 টকালৈকে পাব আৰু গ্ৰেড পে 12,700 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে চাব পাৰে, বেচেলৰ অফ ইঞ্জিনিয়াৰিং চিভিল অৰ ইকুইভেলেণ্ট কোৱালিফিকেশ্যন যিসকলৰ আছে তেওঁলোক এলিজিবল হ'ব। অৰ্থাৎ আপোনালোকে বেচেলৰ অফ ইঞ্জিনিয়াৰিং চিভিলত যদি কৰিছে তেতিয়া এলিজিবল হ'ব, বা তাৰ সমসাময়িক যিখিনি কোৱালিফিকেশ্যন আছে সেইখিনি যদি আপোনালোকে কৰিছে, লগতে 10 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে আপোনালোক এলিজিবল হ'ব। আৰু মাষ্ট বি কম্পিউটাৰ লিটাৰেট হ'ব লাগিব, বা কম্পিউটাৰ আপোনালোকে ভালকৈ জানিব লাগিব। এজ লিমিটেশ্যন এই পদটোৰ কাৰণে 18ৰ পৰা 62 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব, আৰু এজটো কেলকুলেশ্যন কৰা হ'ব 1 জানুৱাৰী 2024লৈ। এই পদটোৰ কাৰণে আবেদনৰ অন্তিম তাৰিখটো হৈছে 18 অক্টোবৰ, গতিকে যিসকলৰ অৰ্হতা মিলিছে আপোনালোকে সোনকালে আবেদনটো কৰি ল'ব। নেক্সট পদটো আছিলে একাউণ্ট অফিচাৰ, তাৰ কাৰণে এটা পদ আছে। পে স্কেল 22,000ৰ পৰা 87,000 টকালৈকে লাভ কৰিব, গ্ৰেড পে 11,500 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে কমাৰ্চ গ্ৰেজুৱেট হ'ব লাগিব, লগতে মিনিমাম 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে ৰিলেভেণ্ট ফিল্ডত, লগতে আপোনালোক কম্পিউটাৰ লিটাৰেট হ'ব লাগিব, অৰ্থাৎ কম্পিউটাৰৰ নলেজখিনি ভালকৈ থাকিব লাগিব। এই পদটোৰ কাৰণেও আপোনালোকে 18 বছৰৰ পৰা 62 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এজটো কেলকুলেশ্যন কৰা হ'ব ইয়াতো 1 জানুৱাৰী 2024লৈ। এই পদকেইটাৰ কাৰণেও আবেদনৰ অন্তিম তাৰিখটো হৈছে 19 অক্টোবৰ, গতিকে হাতত এতিয়াও সময় আছে যিসকলৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। ডিটেইলছখিনি যদি চাব বিচাৰে আপোনালোকে এই দুটা ভেকেঞ্চিৰ ওপৰত, মই আপোনালোকক অফিচিয়েল ছাইটৰ লিংক এটা মেনশ্যন কৰি দিম, আপোনালোকে তাৰ পৰা অফিচিয়েল নটিছকেইখন ভালকৈ চেক কৰি ল'ব পাৰিব। আৰু ইয়াতে আবেদন কৰাৰ যিখিনি প্ৰক্ৰিয়া সেইখিনিৰ বিষয়েও মেনশ্যন কৰা হৈ আছে, গতিকে আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ চাই এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। আপোনালোকে এই পদকেইটাৰ কাৰণেও কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে, আৰু আপোনালোকে এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব লাগিব। প্ৰথম যিটো ভেকেঞ্চি আছিল সেইটোত অফলাইন যোগেৰে আৰু এইটোত অনলাইন যোগেৰে, গতিকে আপোনালোকৰ যদি অৰ্হতা মিলিছে আবেদনটো কৰি ল'ব। বহুতে আবেদন মাচুলটোৰ কাৰণে আবেদন কৰিব নোৱাৰে, ছ' আপোনালোকৰ কাৰণে এইটো এটা সুবিধা হয় যিহেতু ইয়াতে আবেদন মাচুল পে' কৰিব নালাগে, ছ' সোনকালে আপোনালোকে আবেদনটো কৰি ল'ব। ছ' আজিৰ ভেকেঞ্চিৰ ডিটেইলছলৈ ইমানেই আছিলে, আৰু যিসকলৰ যোৱাকালিৰ যিটো ভিডিঅ' দিছিলোঁ ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংকৰ ভেকেঞ্চিৰ ওপৰত, সেই ভেকেঞ্চিটোৰ ওপৰত আপোনালোকৰ ডাউট আছে তেতিয়াহ'লে আপোনালোকে অফিচিয়েল নটিছখন এবাৰ পুনৰ চাই ল'ব। মই লিংকটো এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো দি দিছোঁ, আৰু তাতেই অসমৰ প্ৰায় 16খন জিলাৰ কাৰণে ভেকেঞ্চি ওলাইছে, সেইখিনি ইন ডিটেইল আপোনালোকক জনাইছোঁৱে। ছ' যদি আপোনালোকে চাব বিচাৰে এবাৰ ডিটেইলছখিনি চাই ল'ব, আৰু তেনেকৈ কমেণ্ট কৰাৰ আগত এবাৰ ভালদৰে নিজে চালি জাৰি চোৱাটো খুব প্ৰয়োজনীয় হয়। ছ' আপোনালোকে কমেণ্ট কৰাৰ আগত এবাৰ ভালদৰে চালি জাৰি চাই ল'ব। লগ পাম এটা নতুন জব ইনফৰমেশ্যনৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।